কলিয়াবৰত আতৰিছে কাল ৰাত্ৰি সুবুৰিয়ে সুবুৰিয়ে হৈছে নতুন প্ৰভাৱ কলিয়াবৰৰ মিছাস্থিত বন্ধন বেংকৰ শাখা কাৰ্যালয়ত স্বনিৰ্ভৰশীলতাই আনিছে নতুন স্বৰ অভাৱ পিষ্ট কৰা পৰিয়ালসমূহৰ অৰ্থনীতি সলনি কৰি দিছে বন্ধন বেংকে এই কথা যদি বিশ্বাস হোৱা নাই তেন্তে আহক এইজন বাবুল বিশ্বাসৰ কাষলৈ এসময়ত অভাৱত ৱাদি হেৰুৱাইছিল বাবুলে কিন্তু বন্ধন বেংকৰ পৰা ঋণ লৈছিল 2,50,000 টকা সদায় স্বনিৰ্ভৰশীলতাক পচন্দ কৰা বাবুলে বন্ধন বেংকৰ ঋণেৰে গঢ়ি তুলিলে এইখন বাবুল ষ্ট'ৰ এতিয়া এই দোকানখনেৰে বাবুলে চলাইছে পৰিয়াল পাৰিলে কৰিছে আনকো সহায় আন দহজনৰ বাবে আদৰ্শ যুৱক ৰূপে স্বীকৃতি পাইছে বাবুল বিশ্বাসে 30,000 মান তেনেকুৱা লোৱা হৈছিলে এতিয়া 2,50,000 লৈছোঁ 2,50,000 দোকানো অলপ আগবাঢ়িছোঁ আৰু সেই হিচাপে অৱশ্যে ঘৰতো অকণ আগবাঢ়িব পাৰিছোঁ দোকানৰ পৰা সেই হিচাপে ভালেই হৈছে এওঁ ৰীতা জয়সৱাল বন্ধন বেংকৰ মিছা শাখাৰ পৰা ৰীতাই লৈছিল 40,000 টকাৰ ঋণ আৰম্ভ কৰিছিল হোটেল ব্যৱসায় স্বামীহাৰা ৰীতা জয়সৱালে জীয়ৰীক পঢ়াইছে আৰু নিজেও চলিছে সুন্দৰকৈ এই ব্যৱসায়ৰে বাজাত 40 ললোঁ এতিয়া আকৌ 50 লওঁ বন্ধনৰ টকা লৈয়ে মই দোকানখন চলাই আছোঁ ছোৱালী পঢ়াই আছোঁ মানুহজন ঢুকাল 10-12 বছৰ হ'ল সেইখিনিয়ে বন্ধনৰ পৰা লোন লৈয়ে মই চলি আছোঁ আজি এই যে চেলুনখন দেখিছে বন্ধন বেংকৰ পৰা 1,20,000 টকাৰ ঋণ লৈ মিছা বজাৰত এইখন চেলুনৰে স্বাৱলম্বিতাৰ আন এক নিদৰ্শন দাঙি ধৰিছে যমুনা ঠাকুৰে মিছা বজাৰত এই চেলুনখনৰে নিজৰ পৰিয়ালটোক সুন্দৰকৈ পোহপাল দিব পাৰিছে যমুনা ঠাকুৰে সেয়েহে ঠাকুৰৰ মুখত শুনা গ'ল বন্ধন বেংকৰ বন্দনা ঘৰ বনাইছো মাটি লৈছো তাৰপিছত দোকান খুলিছো ল'ৰা ছোৱালী পঢ়াই আছো তিনিটা ল'ৰা ছোৱালী মোৰ এওঁলোক মাত্ৰ কেইটামান উদাহৰণ মিছাৰ বন্ধন বেংক শাখাৰ এনেকুৱা বহু উদাহৰণ সিঁচৰিত হৈ আছে সমগ্ৰ কলিয়াবৰত বন্ধন বেংকৰ ঋণে সলাইছে অঞ্চলটোৰ অৰ্থনীতি নীৰৱে সমাজলৈ আহিছে এক বৃহৎ পৰিৱৰ্তন সেয়েহে হয়তো কলিয়াবৰবাসী মিছাৰ এই বন্ধন বেংকটোৰ শাখাৰ কাৰ্যালয়টোৰে গঢ়ি উঠিছে আত্মীয়তাৰ এক বন্ধন কলিয়াবৰৰ পৰা মৃদুপল্লৱ শইকীয়া অসম লাইভ 24